ৰাতিপুৱা খোৱাৰ পৰা দেৰিকৈ সাৰ পালে সন্তানৰ টিফিনৰ বাবে অসুবিধাত পৰে নেকি? তেন্তে এই ৰেচিপিটো আপোনাৰ বাবে। খুব কম সময়তে সহজতে বনাব পৰা টিফিন ৰেচিপি এটা লৈ আহিছোঁ। প্ৰথমতে এটা পিঁয়াজ সৰু সৰুকৈ কাটি ল'লোঁ। ব্ৰেডৰ পিচ কেইটামান লৈ তাৰ ছাইডখিনি কাটি ল'লোঁ আৰু সৰু সৰু টুকুৰা কৰি ল'লোঁ। ছাইজটো এনেধৰণে কাটিলে দেখাটো ভাল হয়। এতিয়া এখন পেনত 1 চামুচ তেল দিলোঁ। এই ৰেচিপিটো খুব কম তেলত বনোৱা হয়, বেছি তেল দিলে সোৱাদ ভাল নহয়। এতিয়া তেলখিনিত সৰিয়হ গুটি কেইটামান আৰু নৰসিংহৰ পাত দিলোঁ। নৰসিংহৰ পাতটো খোৱা ভাল লাগে, মই এইদৰে সন্তানক খুৱাব বিচাৰোঁ। এতিয়া কাটি থোৱা পিঁয়াজখিনি দি দিলোঁ আৰু পিঁয়াজখিনি অলপ ভাজি ল'ম। অলপ ভজা হৈ গ'লে টমেটো চচ এচামুচ দি গোটেইখিনি মিলি যোৱা জোখেৰে পানী অলপ দিলোঁ। যদি জ্বলা খাব বিচাৰে কেঁচা জলকীয়া সৰু সৰুকৈ কাটি দি দিব পাৰে। পানীখিনি উতল আহিলে ব্ৰেডৰ টুকুৰাখিনি দি ভালদৰে লৰাই থাকিব লাগিব যাতে গোটেই ব্ৰেডখিনি মিলি যায়। এইটো আপোনাৰ সন্তানক এবাৰ টিফিনত দিয়ক, চাব পুনৰবাৰ বিচাৰিব। সোৱাদ অনুযায়ী নিমখ দি দিলোঁ। আৰু অলপ টমেটো চচ দি দিলোঁ। এতিয়া ধনিয়া পাত মিহিকৈ কটা ওপৰতে ছটিয়াই দিলোঁ। ৰেচিপিটো কেনেকুৱা পালে জনাব। আৰু এনেধৰণৰ টিফিন ৰেচিপিৰ বাবে মোৰ কুকিং ৰেচিপি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিব।